हेलो फेमिली, आशा करूँ आपलोगे सकुए भल मो भल आज भिडियो मैंने आपलोगे जो सरकार टॉयलेटर एप्लाई करे और आपलोगे एतियाओ सरकार टॉयलेटर पेमेंट समूह पा ना तेन आपलोगे कि और आपलोगर पेमेंट तो क्यों हमारा ना आपलोगे जो भिडिओ चाय आपलोगे सम्पूर्ण तथ्य समूह जानव पड़े और आपलोगे जो टका पा ना भिडिओ चाय आपलोगे ये काम समूह कर आपलोगे टका समूह लाभ पड़े সেইবাবে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈ চাব। যি নহওক বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। আপোনালোকে প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব sbm.gov.in ৰিপৰ্ট বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব স্বচ্ছ ভাৰত মিছন বুলি আপোনালোকে সেই লিংকৰ ওপৰত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনতো লিংক দি ৰাখিম, আপোনালোকে তাতো গৈ অফিচিয়েল চাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, MR13A এণ্ট্ৰি ষ্টেটাছ অফ নিউ হাউচ হল্ড ইন SBM পাৰ্ট 2। আপোনালোকে জাষ্ট এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ষ্টেট, আপোনালোকে প্ৰথমে আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰিব, যিহেতু আমাৰ আসামটো কৈ ল'ম। তাৰপিছত ষ্টেটটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহি যাব আপোনালোকৰ ডিষ্ট্ৰিক্ট, আপোনালোকৰ ডিষ্ট্ৰিক্টটো কৈ ল'ব। ডিষ্ট্ৰিক্টখন কৰাৰ পিছত আপোনালোকৰ আহি যাব আপোনালোকৰ ব্লক, ব্লকখনো আপোনালোকে কৰি ল'ব। ব্লকখন কৰাৰ পিছত আপোনালোকৰ আহি যাব পঞ্চায়ত, আপোনালোকে ইয়াত চাব পাৰে আপোনালোকৰ এপ্ৰুভ এপ্লিকেশ্যন আপোনালোকে চাব পাৰিছে। এই আপোনালোকৰ পঞ্চায়ত ওপৰত ক্লিক কৰি আপোনাৰ ব্লু কালাৰ অংকে চাব পাৰিছে আপোনাৰ যোনটো হয় সেইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল, আপোনালোকে চাব পাৰে গাঁও পঞ্চায়ত নাম, ভিলেজ নেম, হেবিটেশ্যন নেম, ফেমিলি আইডি, এপ্লিকেশ্যন আইডি, ফেমিলি হেড, ফাদাৰ, হাজবেণ্ড নেম, আপোনালোকে সকলো মই জানিব পাৰে। এই লিষ্টখন হ'ল যোনসকলে 22 আৰু 23 বছৰত এপ্লাই কৰিছিলে তেওঁলোকৰ বাবে এই লিষ্টখন, এই লিষ্টত নাম থকা যিসকল নাম আছিলে যিসকল মানুহে তেওঁলোকে 100ৰ পৰা 80% লোকে টকাসমূহ লাভ কৰিলে। সেইবাবে আপোনালোকলৈ এই লিষ্টলৈ নাম আহিব লাগিব। এই লিষ্টলৈ নাম আহিবলৈ আপোনালোকে এটা কাম কৰিব লাগিব, সেই কামটো হ'ল আপোনালোকে বেক গৈ আপোনালোকে পুনৰ আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব আপোনালোকে, তাৰপিছত চাৰ্চ বাৰত চাৰ্চ কৰিব আপোনালোকে sbm.gov.in লগিন বুলি আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আছে সেই লিংকটোত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত ছেকেণ্ড লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল চাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে এপ্লাই কৰা সময়ত যোন মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত গেট অটোপিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা অটিপি আহিব, তাৰপিছত অটিপিটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত আপোনালোকে ইয়াত এটা কেপচা চাব পাৰিছে, এই কেপচাত আপোনালোকে এই বক্সত দি আপোনালোকে জাষ্ট চাইন ইন অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ কণ্টিনিউ যাব, কণ্টিনিউ কৰি দিব। কণ্টিনিউ কৰাৰ লগে লগে আপোনালোকে কেঞ্চেল অপশ্যন আহিব, কেঞ্চেল কৰি দিব। আপোনালোকে এনেকুৱা আপোনালোকৰ ডিটেইল আহি যাব, ডিটেইল অহাৰ পিছত আপোনালোকে ইয়াত থ্ৰী লাইন চাব, থ্ৰী লাইনত ক্লিক কৰি দিব। থ্ৰী লাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দুটা অপশ্যন পাব, নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন। আপোনালোকে জাষ্ট ভিউ এপ্লিকেশ্যনত ক্লিক কৰি দিব। এই নিউ এপ্লিকেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা আপোনালোকে ইণ্টাৰফেচ চাব পাব। আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন আইডি, ৰিচিপ্ট নম্বৰ, ষ্টেটাছ, টেগ ষ্টেটাছ, আপোনালোকে জাষ্ট টেগ ষ্টেটাছ অপশ্যনটোত ক্লিক কৰি দিব। টেগৰ ষ্টেটাছ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলসমূহ ইয়াত আহি যাব, আপোনালোকে চাব পাৰে। আপোনালোকে ইয়াত ভালদৰে মন কৰিব। আপোনালোকে যে চাব পাৰিছে প্ৰথম বস্তুটো ৰঙাকৈ আহি আছে এপ্লিকেশ্যন ৰিচিভ, আপোনালোকে মানে যোনটো তাৰিখে ৰিচিভ কৰিছিলে সেই ডেটটো। আমাৰ মেইন কথাটো হ'ল আপোনালোকে অল এপ্লিকেশ্যন চিকিউৰিটি ডন, আপোনালোকে এই অপশ্যনটো আৰু এলোকেশ্যন ফৰ জিঅ' টেকিং, আপোনালোকে এই দুইটা অপশ্যন যদি ৰঙাটো অহা নাই তেন্তে আপোনালোকে এই কামসমূহ কৰিব লাগিব, তেন্তে আপোনালোকে টকাসমূহ লাভ কৰিব পাৰিব। সেই কামসমূহ হ'ল আপোনালোকে এই যে ৰিচিপ্টটো চাব পাৰিছে, এই ৰিচিপ্টটো প্ৰথমে আপোনালোকে কালাৰিঙত জেৰক্স কৰি কম্পিউটাৰৰ পৰা ওলাই ল'ব, আৰু আপোনাৰ আধাৰ কাৰ্ড, পান কাৰ্ড আৰু আপোনাৰ বেংক পাছবুকখন যোনটো এপ্লাই কৰা সময়ত দিয়া আছিলে সেইখন আপোনালোকে কালেং জেৰাজ কৰি আপোনাৰ যোনখন পঞ্চায়ত হয় আপোনালোকে পঞ্চায়তত জমা দি দিব। তাৰ পৰা তেন্তে ভেৰিফাই কৰি দিব, ভেৰিফাই কৰি দিলে আপোনালোকে টকাসমূহ লাভ কৰিব পাৰিব। তেন্তে আপুনি এতিয়া ভাবিব পাৰে যে আগতো ভেৰিফাই কৰিব নালাগিছিলে, কিন্তু এতিয়া কি লাগে, যেতিয়া এই স্কিমটো ওলাইছিলে তেতিয়া 10%ৰ পৰা ধৰক 3 বা 4% মানুহে এপ্লাই কৰিছিলে, সেইবাবে চৰকাৰে ডাইৰেক্ট টকাটো বেংক একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰিছিলে। আজিকালি 10% পৰা 8%, 9% আৰু যোনে যোনে আগত পাইছিলে তেওঁলোকেও এপ্লাই কৰিছে, সেইবাবে এই নিয়মটো চৰকাৰে ওলাইছে। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু টয়লেটৰ বিষয়ে যদি কিবা ৰিলেটেড প্ৰশ্ন থাকে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।